নমস্কাৰ বন্ধুসকল, অসম টেকলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তেন্তে বলক আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমতে আপোনালোকক আজি মই ক'বলৈ লৈছোঁ বেষ্ট ৱায়াৰ্ড হেডফোনৰ বিষয়ে। এটা হৈছে নইচৰ YRD হেডফোন। এই হেডফোনডাল যথেষ্ট ভাল আছে। হেডফোনডাল আপোনালোকৰ যথেষ্ট ভাল আছে। নইচৰ ব্ৰেণ্ডিং পাব আপোনালোকে। নইচৰ হৈছে এটা ভাল ব্ৰেণ্ডিঙৰ আপোনালোকে ইয়েৰফোনডাল ইউজ কৰিব পাৰিব। যথেষ্ট কোৱালিটি ভাল, চাউণ্ড কোৱালিটি হৈ যাওক, আপোনালোকৰ ক্লিয়াৰিটি হৈ যাওক, বেছ কোৱালিটি হৈ যাওক, একদম মজা আছে, আপোনালোকে ইউজ কৰিব পাৰে। এই হেডফোনডালৰ আপোনালোকে মাইকৰ কোৱালিটি যিটো আছে যথেষ্ট ভাল পাব। 10mm ড্ৰাইভাৰ হ'ব আৰু তাত যিটো স্পীকাৰ চাইজ আছে, স্পীকাৰ চাইজটো আপোনালোকে 10mm পাব। 10mm আপোনালোকে স্পীকাৰ চাইজ পাব। আৰু এই হেডফোনডাল এণ্টি টেংগুল হয়, মানে আপোনালোকৰ হেডফোনত যদি আপোনালোকে হোটেল পেনত জেপত সুমিয়াই থৈ দিয়ে তেতিয়া য'ত নালাগে। ইয়াৰ স্পেচিয়েল বস্তু এটাই হৈছে ইয়াৰ চাউণ্ড কোৱালিটি যথেষ্ট ভাল। তেন্তে ব'লক আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এডাল পোনে পোনে আনবক্সিং কৰোঁ।